আম, জামুন, কঁঠাল, ইউকেলিপ্টাছ, অগৰ, চন্দালুত, চন্দন, বেম্বু, লেটেকু, পনিয়ল, মধুৰিয়াম, কদম, শিমলু, তামোল, তাল, কেচুনাট, ককনাট, বাবুল, দেৱদাৰু, চিৰিছ, চিলভাৰ ওক, আৰু ফলছ অশোকা। দেৱদাৰুটোৰে আন এটা নাম ফলছ অশোকা। তো এনেকে গোটেইখিনি যি মানুহৰ ঘৰত হয়, খেতি পথাৰত হয়, ইয়াৰ ফলত এতিয়া আপোনালোকে ইউপিত গ'লে দেখে ধানৰ কাষে কাষে গছ হয়, সেই গছবিলাক দি প্লাইউড ইণ্ডাষ্ট্ৰী হয়। এতিয়া আমি খেতি পথাৰত এই গছবিলাক কৰিব পাৰিম, কাৰণ ফৰেষ্টৰ পৰা এতিয়া ক্লিয়াৰেন্স নালাগে, একো নালাগে, আমি নিজেই কৰি ব্যৱসায়িক ভিত্তিত আমি কৰিব পাৰিম। কিন্তু ফৰেষ্টৰ ভিতৰত থকা যদি গছ হয় তেতিয়া অনুমতি লাগিব, আৰু এই গোটেইখিনি ব্যৱসায়িক ভিত্তিত কৰিবৰ কাৰণে অসমত এগ্ৰ' ফৰেষ্ট্ৰি কৰ্পৰেশ্যন এটা আমি বনাব খুজিছোঁ। এইটো হ'লে আৰু মানুহে ফৰেষ্টত গছ কাটিব নাযায়, নিজৰ ঘৰতে গছ ব্যৱসায়িক দিশত উৎপাদন কৰিব পাৰিব। আৰু এইটো মিনিং এইটো নহয় যে ৰাস্তাৰ কাষৰ গছবিলাক কাটিব, এইটো অকল খেতি পথাৰ আৰু মানুহৰ বাৰী। এইটো আৰু একো নাই, ঠিক আছে, ধন্যবাদ।